নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগতম জানাইছোঁ এক্সাম গেট আসামিজ ইউটিউব চেনেললৈ। ফ্ৰেণ্ডছ, অসম উচ্চতৰ মাধ্যমিক ফলাফল 2019ত যিসকল ছাত্ৰ ছাত্ৰীয়ে স্থানসমূহ দখল কৰিবলৈ সক্ষম হৈছে সিহঁতৰ নামসমূহ ঘোষণা কৰিবলৈ চেষ্টা কৰিম। প্ৰথম স্থানত আছে ছায়ান মজুমদাৰ, ছায়ান মজুমদাৰ দৰং কলেজ শোণিতপুৰ। প্ৰথম স্থানত আৰু এজন আছে বিতুপন আনন্দৰা, ৰামানুজন জুনিয়ৰ কলেজ নগাঁও। দ্বিতীয় স্থানত আছে ডেচি পাঠক শিলচৰ গভৰ্ণমেণ্ট বয়জ এছ এছ স্কুল। দ্বিতীয় স্থানত আৰু এজন আছে দিশান্ত তেজপুৰ বেংগালী বয়জ এছ এছ স্কুল শোণিতপুৰ। তৃতীয় স্থানত আছে হৃদিপ্ৰিয়ম শৰ্মা, ৰামানুজন জুনিয়ৰ কলেজ নগাঁও। চতুৰ্থ স্থানত আছে দীপ্তাদীপ ভট্টাচাৰ্য, ছল্ট ব্ৰুক একাডেমী ডিব্ৰুগড়। চতুৰ্থ স্থানত আৰু এজন আছে হীৰকজ্যোতি হাজৰিকা মেট্ৰিক্স জুনিয়ৰ কলেজ নগাঁও। পঞ্চম স্থানত তিনিজনে স্থান পাইছে পাৰ্থপ্ৰতিম চাহাৰীয়া পাছ কৰিছে ডিমৰনৈ এছ এছ স্কুল দৰং। আৰু ইয়াত আছে আয়ান কৌশিক মহন্ত, ৰামানুজন জুনিয়ৰ কলেজ নগাঁও। পঞ্চম স্থানত আৰু এজন, তৃতীয়তে আছে বিশাল বৰুৱা, ৰামানুজন জুনিয়ৰ কলেজ নগাঁও। আহিছোঁ ষষ্ঠম স্থানত তিনিজনে স্থান পাইছে অবিলাষ ঠাকুৰীয়া আনন্দৰাম বৰুৱা একাডেমী বৰপেটা। দ্বিতীয়তে আছে নম্ৰতা নাথ বঙাইগাঁও ৰিফাইনেৰী এছ এছ স্কুল চিৰাং। তৃতীয়তে আছে ষষ্ঠস্থানত তৃতীয় পজিশ্যনত আছে তনয় হাজৰিকা, একচুৱেলি তৃতীয় পজিশ্যন নহয়, তিনিজনে একে মাৰ্কছ পাইছে ছল্ট ব্ৰুক একাডেমী ডিব্ৰুগড়। এইখিনিতে প্ৰথমৰ পৰা ষষ্ঠলৈকে স্থানৰ তালিকাখন আমাৰ হাতত আহি পৰিছে। বাকীখিনি স্থানৰ এতিয়ালৈকে পোৱা নাই, যেতিয়া পাম পৰৱৰ্তী ভিডিঅ'ৰ যোগেদি আপোনালোকক অৱগত কৰিবলৈ সক্ষম হ'ম।